নমস্কাৰ বন্ধুসকল, সকলোকে আমাৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি 30 অক্টোবৰ শনিবাৰ, আজি মোৰ ভাগিনীজনীৰ বাৰ্থডে। আপোনালোকক দেখাইছিলোঁ দুৰ্গা পূজাতে সৰু ছোৱালী এজনী দেখাইছিলোঁ, তাৰ আজি বাৰ্থডে। আজি ঘৰ চেতিয়া গাঁৱত আছে আৰু আমি তালৈ যাম বাৰ্থডে খাবলৈ, আৰু স্কুল যোৱা তেনেকৈ নহ'ব। বাকী এতিয়া গা পা ধুই লওঁ, তো আপোনালোকে ভিডিঅ'টো চাই থাকক। তো এতিয়া গা পা ধুই ভাত চাত খাই ৰেডি, এতিয়া ওলাই লওঁ, তাৰপিছত যাওঁ আৰু। তো আমি এতিয়া আহি পাই গ'লোঁ ইয়াত চেতিয়া গাঁৱত থকা, এইটো মানে CRPF কেম্প হয় আৰু ইয়াত CRPF সকল থাকে। আৰু বেছি নাই মানে, ইমান বেছি ভিডিঅ' কৰাও নাই, তো ভিডিঅ'টো চাই থাকক কি হয় আৰু। আৰু ইয়াৰ লগতে ইয়াত বন্দুক বাৰুদ কিবা কিবি থোৱা হয়, এতিয়া বনাই থোৱা দেখিছে আপোনালোকে। তো আমি ফাইনালি ঘৰ আহি পাই গ'লোঁহি, আমাৰ বা হয় আৰু এইটোৱে ঘৰটো। তো মানে ইয়াৰে বাৰ্থডে আমাৰ ভাগিন হয়, 1 বছৰ হৈছে আৰু। এতিয়া আমি আহি পাই গ'লোঁহি, অলপ দেৰি হ'ল, চাপানি তাপানি খালোঁ আৰু ৰাস্তাফালে এনেই ওলাইছোঁ আৰু ভিডিঅ' দেখুৱাব কৰিবলৈ। তো আপোনালোকে ভিডিঅ'টো চাই থাকিব, ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব সকলোখিনি কৰি দিব। তো ভিডিঅ'টো চাই থাকক। তো ফাইনেলি আমাৰ বাবে খানাও পাই গ'লি আৰু, ভিডিঅ' তেনেকৈ বেছি কৰা নাই।
আমি আহি মানে পানী তোলা ৰখিছোঁ পানী তোলা আমাৰ মানে হোম টাউন বুলি ক'ব লাগিব ঘৰৰ ওচৰৰে টাউন এখন আৰু ইয়াত আমি ৰখিছোঁ কিবা কিবি বস্তু লৈ লৈছে আৰু তো ফাইনালি আমি আহি পাই গ'লোহি এতিয়া বাজিছে কেইটা বাজিছে চাৰে তিনিটা বাজি পাৰ হৈছে আৰু এতিয়া আমি ঘৰ আহি পাই গৈছোঁ যদি ভিডিঅ'টো ভাল পালে আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব সকলোখিনি কৰি দিব আৰু বাই